নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই কাজল কুসুম দেৱী আজি মই তোমালোকৰ সৈতে অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ভূগোল খণ্ডৰ পৰা পাঠ এক প্ৰাকৃতিক সম্পদৰ অংশ পাঁচ আলোচনা কৰিম ইতিমধ্যে আমি ইয়াৰ আগৰ ভিডিঅ'টোত জলসম্পদৰ বিষয়ে আলোচনা কৰিছিলোঁ গতিকে আজিৰ ভিডিঅ'তনো তোমালোকে কি কি জানিব পাৰিবা চাই লোৱা প্ৰথমতে আমি আজিৰ ভিডিঅ'ত আলোচনা কৰিম পানীৰ ব্যৱস্থাপনা আৰু সংৰক্ষণ তোমালোকে জানিব পাৰিবা যে পানীৰ কিদৰে উপযুক্ত ব্যৱহাৰ কৰিব পাৰি আৰু ইয়াৰ সংৰক্ষণৰ কাৰণে কি কি পদক্ষেপ হাতত লোৱা হয় দ্বিতীয়তে নিশ্চয় জানা বনজ সম্পদ মানে কি আজিৰ ভিডিঅ'টোত আমি এই সম্পদৰ ওপৰত আলোচনা কৰিম এতিয়া আমি আজি প্ৰথম টপিকটোলৈ আগবাঢ়ো প্ৰথমতে আমি আলোচনা কৰিম পানীৰ সংৰক্ষণ আৰু ব্যৱস্থাপনা আমি পানী সংৰক্ষণ কৰিব পাৰো ইয়াৰ উপযুক্ত ব্যৱহাৰ কিদৰে কৰিব পাৰো চাবা পানীৰ প্ৰদূষণ ৰোধ কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব ইতিমধ্যে আমি ইয়াৰ আগৰ ভিডিঅ'ত আলোচনা কৰিছিলো পানী দূষিত হোৱাৰ কাৰণ বিভিন্ন কাৰণত পানী দূষিত হয় হয়নে খেতি পথাৰত ব্যৱহাৰ কৰা ৰাসায়নিক দ্ৰব্য কীটনাশক সাৰৰ ফলতো হয় হয়নে সেইবোৰ পানীৰ লগত মিহলি হয় পানী প্ৰদূষিত হয় ঠিক তেনেকৈ আমি উদ্যোগিক আৱৰ্জনাবোৰ পেলনীয়া দ্ৰব্যবোৰ আমি যদি পানীত পেলাওঁ তেতিয়াও পানী দূষিত হয় গতিকে আমি এই কাৰ্যসমূহৰ পৰা বিৰত থাকিব লাগিব দ্বিতীয়তে চাবা আমি বৃক্ষৰোপণত মন দিব লাগিব বৃক্ষৰোপণত কিয় মন দিব লাগিব এই বৃক্ষৰোপণত যে আমি গছ গছনি ঘাঁহ বন ৰোপণ কৰোঁ সেই গছ গছনি ঘাঁহ বনবোৰে কি কৰে বুৱতী পানীক বাধা দিয়ে হয়নে এই অৰণ্য ঘাঁহনিবোৰে বোৱতি পানীক বাধা দি আমাৰ ভূগৰ্ভস্থ জলৰ পৰিমাণ বৃদ্ধি কৰাত সহায় কৰে সেইকাৰণে আমি যিমান পাৰি সিমান বৃক্ষৰোপন গছ গছনি ৰোপন কৰিব লাগে তৃতীয়তে চাবা বেদিকা কৃষিৰ জৰিয়তে পানীৰ প্ৰবাহ হ্ৰাস কৰিব পাৰি ইয়াৰ যোগেদি পাহাৰৰ ঢালত পানী সংৰক্ষণ কৰিব পাৰি তোমালোকে জানা বেদিকা কৃষি উচ্চ ভূমি অঞ্চলত কৰা হয় হয়নে এই পদ্ধতিৰ দ্বাৰা কি হয় পাহাৰৰ ঢালসমূহত খলগ বনাই খেতি কৰা হয় এই পাহাৰৰ ঢালবোৰত কি হয় খলগ বনালে পানী সংৰক্ষণ কৰিবলৈ সুবিধা হয় গতিকে এই বেদিকা কৃষিৰ জৰিয়তে আমি কি কৰিব পাৰো পাহাৰীয়া অঞ্চলত যদি খেতি কৰো তেতিয়াহ'লে আমি পানী সংৰক্ষণ কৰি ৰাখিব পাৰো তাৰপিছত চাবা কৃষি ক্ষেত্ৰত জলসিঞ্চন ব্যৱহাৰ কৰোতে প্ৰয়োজনতকৈ বেছি পানী ব্যৱহাৰ কৰিব নালাগে ৰ'দৰ উত্তাপ কম থকা সময়ত পানী দিব লাগে অৰ্থাৎ যেতিয়া আমি কৃষি ক্ষেত্ৰত জলসিঞ্চন ব্যৱহাৰ কৰো তোমালোকে নিশ্চয় জানা জলসিঞ্চনৰে খেতি পথাৰত পানী দিয়া হয় সেই জলসিঞ্চনৰে পানী কেতিয়া দিব লাগে যেতিয়া কি হয় ৰ'দৰ উত্তাপ কম থাকে যেতিয়া ৰ'দৰ তাপ বা উত্তাপটো কম হৈ থাকে কাৰণ ৰ'দৰ উত্তাপ কম থকা সময়ত বাষ্্পীভৱন কম হয় তোমালোকে জানা বাষ্পীভৱন মানে কি বাষ্পীভৱন কি আছিল বাৰু বাষ্পীভৱনৰ ফলত ভূপৃষ্ঠৰ পৰা পানী বাষ্্প হৈ ওপৰলৈ যায় গতিকে যিমানে ৰ'দ দিয়ে সিমানে বেছি হৈ যায় মানে ভূপৃষ্ঠৰ পৰা পানী বেছিকৈ বাষ্পীভৱন হয় সেইকাৰণে আমি কি কৰিব লাগে যেতিয়া ৰ'দৰ উত্তাপ কম থাকে সেইখিনি সময়তহে আমি জলসিঞ্চনৰ পানী কৃষিত দিব লাগে তাৰপিছত চাবা বৰষুণৰ পানী সংগ্ৰহ কৰি সেই পানী বিভিন্ন কামত ব্যৱহাৰ কৰিব পাৰি তোমালোকে নিশ্চয় বৰষুণৰ পানী সংৰক্ষণ কৰা প্ৰজেক্ট কৰিছা হয়নে নহয় বৰষুণৰ পানী আমি বিভিন্ন উপায়ে সংৰক্ষণ কৰিব পাৰো আৰু সেইবোৰক আমি বিভিন্ন কামত ব্যৱহাৰ কৰিব পাৰো হয়নে ইয়াৰ ফলত কি হয় বাৰু পানীৰ সংৰক্ষণ হয় তাৰপিছত চাবা পানী পুনৰ ব্যৱহাৰ কৰি সংৰক্ষণ কৰিব পাৰি হয়নে নহয় আমি একেখিনি পানী পুনৰ বেলেগ এটা কামত ব্যৱহাৰ কৰিব পাৰোঁ আমি যদি এবাৰ ব্যৱহাৰ কৰা পানীখিনি শোধন কৰোঁ শোধন কৰি আকৌ বেলেগ কামত লগাওঁ হয়নে নহয় তেতিয়া কিমান উপকাৰ হ'ব পানীৰ অপচয় হোৱাৰ পৰা ৰক্ষা হ'ব আৰু এই ধৰণে যদি আমি কি কৰোঁ এবাৰ ব্যৱহাৰ কৰাৰ পিছত একেখিনি পানী পৰিশোধন কৰি লৈ পুনৰ কামত খটুৱাওঁ তাক কোৱা হয় পানীৰ পুনৰ চক্ৰায়ণ মনত ৰাখিবা যেতিয়া আমি পানীয়ে খিনি যিকোনো কামত ব্যৱহাৰ কৰাৰ পিছত যদি আমি তাক শোধন কৰি আকৌ বেলেগ এটা কামত ব্যৱহাৰ কৰো তাক কোৱা হয় পানীৰ পুনৰ চক্ৰায়ন আৰু ইয়াৰ ফলত কি হব পানী অপচয় হোৱাৰ পৰা বাচিব হয়নে নহয় পানীৰ সংৰক্ষণ হব তাৰপিছত চাবা মুকলি ঠাইত বাষ্পীভৱনৰ মাত্ৰা বেছি গতিকে গছ গছনি ৰোপন কৰি ইয়াৰ দ্বাৰা এই মাত্ৰা কমাব পাৰি তোমালোকে নিশ্চয় জানা মুকলি ঠাইত মুকলি অঞ্চলত বাষ্্পী ভৱন বেছিকৈ হয় হয়নে সেইকাৰণে আমি কি কৰিব লাগে খেতিপথাৰৰ চৌপাশে আমি যদি গছ গছনি ৰোপণ কৰিব পাৰোঁ তেতিয়াহ'লে কি হয় বাষ্পী ভৱনৰ মাত্ৰা কমি যায় হয়নে নহয় আৰু যিকোনো মুকলি ঠাইৰ আশে পাশে আমি কি কৰিব লাগে গছ গছনি ৰোপন কৰিব লাগে সেই ঠাইবোৰত কি হয় বাষ্্পী ভৱনৰ মাত্ৰা সি কমাই দিব পাৰে গতিকে আমি এই ধৰণৰ কাৰ্যবোৰ কৰিব পাৰোঁ তাৰ উপৰিও চাবা পানীৰ ব্যৱহাৰৰ ক্ষেত্ৰত আমি সকলোৱে সচেতন হ'ব লাগে হয়নে পানীৰ ব্যৱহাৰৰ ক্ষেত্ৰত যি হাৰত জনসংখ্যা বাঢ়িছে মানুহে জনসংখ্যা বঢ়াৰ লগে লগে কি হৈছে মানুহৰ পানীৰ চাহিদা বাঢ়ি গৈছে পানীৰ প্ৰয়োজন বেছিকৈ হৈছে গতিকে আমি পানীৰ যাতে কম ব্যৱহাৰ কৰিব পাৰোঁ পানী যাতে আমি মৃতব্যয়ী ৰূপত ব্যৱহাৰ কৰিব পাৰোঁ তাৰ কাৰণে আমি কিছুমান কি সজাগতা ব্যৱস্থা কৰিব লাগে মানুহৰ মাজত আমি সজাগতা তুলি কৰি তুলিব লাগে আমি তাৰ কাৰণে কি কৰিব পাৰো পানী সংৰক্ষণৰ কাৰণে সজাগতা কৰিবলৈ পৰিয়াল বিদ্যালয় আৰু সমাজৰ সকলো স্তৰত প্ৰচেষ্টা ল'ব পাৰোঁ হয়নে নহয় আমি যদি স্কুলত নিজৰ ঘৰখনত আমাৰ নিজৰ স্কুলত বা আমাৰ আশে পাশে লোকসকলৰ মাজত আমি যদি সজাগতা কৰিব পাৰোঁ যে পানী অপচয় কিয় কৰিব নালাগে পানী অপচয় কৰিলে কি কি হ'ব পাৰে আমাৰ ভৱিষ্যতে আমাৰ কি কি অসুবিধা হ'ব এই ধৰণৰ সচেতনতা যদি আমি হাতত লওঁ মানুহৰ মাজত সচেতনতা গঢ়ি তুলিবলৈ আমি যদি বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লওঁ তেতিয়াহ'লে কি হ'ব পানীৰ অপচয় হোৱাৰ পৰা ৰক্ষা হ'ব হয় নে নহয় পানীৰ সংৰক্ষণ হ'ব এতিয়া চাবা জানি থওঁ অহা ইউনিচেফৰ তথ্য অনুসৰি বিশ্বত তিনিভাগৰ দুই অংশ অৰ্থাৎ চাৰি নিজত জনসংখ্যা মানুহে বছৰটোৰ কমেও এমাহ পানীৰ সংকটত ভোগে চোৱা বিশ্বত যিমান জনসংখ্যা আছে হয়নে তিনিভাগৰ বিশ্বৰ জনসংখ্যা যিমান আছে তাৰে তিনিভাগৰ দুভাগ মানুহে এমাহ এক বছৰত এমাহ হলেও পানীৰ সংকটত ভোগে তাৰমানে চোৱা পানীৰ নাটনি চোৱা পানীৰ অভাৱ চোৱা কিমান জনসংখ্যা বঢ়াৰ লগে লগে পানীৰ অভাৱে দেখা দিছে এইটো তথ্য ইউনিচেফে দিছিল আৰু এইদৰে পানীৰ সংকট বাঢ়ি গৈ থাকিলে দুহেজাৰ পঁচিছ চনত মানত কি হ'ব পৃথিৱীৰ আধা জনসংখ্যাই ব্যৱহাৰযোগ্য পানীৰ নাটনিত ভুগিব আৰু এইদৰে ইতিমধ্যে আমি আলোচনা কৰিলো বিভিন্ন দেশত কি হয় পানীৰ সংকটত ভুগিছে তাৰ কাৰণ বহুতো আছে গতিকে এইদৰে যদি কি হয় আমাৰ জনসংখ্যা যদি বাঢ়ি বাঢ়ি গৈ থাকে তেতিয়াহ'লে কি হ'ব আৰু পানীৰ সংকট বাঢ়িলে পঁচিশ চনৰ পৃথিৱীৰ আধা জনসংখ্যাই সৃষ্টি হৈছে কাৰণ বৰ্তমান কি পানীৰ বহুত অভাৱ দেখা গৈছে পানীৰ সংকটে দেখা দিছে হয়নে গতিকে আমি পানীৰ মৃতব্য় ৰূপত ব্যৱহাৰ কৰিব লাগে যাতে আমি ইয়াক ভৱিষ্যতৰ কাৰণে সঞ্চয় কৰি ৰাখিব পাৰো ভৱিষ্যত প্ৰজন্মৰ কাৰণেও যাতে আমি ইয়াক ৰাখিব পাৰো এতিয়া চাবা আমি আলোচনা কৰিম বনজ সম্পদজ কি বাৰু বনজ সম্পদ মানে যিবোৰ সম্পদ আমি ক'ৰ পৰা আহৰণ কৰো বনৰ পৰা অৰণ্যৰ পৰা সেইবোৰ সম্পদক কি বুলি কোৱা হয় বনজ সম্পদ আৰু এই বনজ সম্পদসমূহ কিন্তু আমাৰ কাৰণে অতিকৈ উপযোগী হয়নে নহয় আমাৰ বনজা সম্পদসমূহে আমাক বিভিন্ন ধৰণে সহায় কৰে কিন্তু চোৱা এই বনজা সম্পদে আমাৰ পৃথিৱীখনক এক সুন্দৰ পৰিৱেশ দিছে খাদ্যৰ উপৰিও অৰণ্যই আমাক দৈনন্দিন ব্যৱহাৰৰ বাবে বিভিন্ন ধৰণৰ সামগ্ৰী যোগান ধৰে হয়নে নহয় বাৰু অৰণ্যই আমাক বিভিন্ন সামগ্ৰী যোগান ধৰে হয়নে অৰণ্যৰ পৰাই আমি কি পাওঁ আমাৰ যে ঘৰ দুৱাৰ বনায় অৰণ্যৰ পৰাই আমি কি ব্যৱহাৰ কৰোঁ ঘৰ দুৱাৰ বনাবলৈ কাঠ আমাৰ যে ফাৰ্নিচাৰবোৰ থাকে আচবাববোৰ থাকে সেইবোৰ আমি ক'ৰ পৰা বনাওঁ অৰণ্যৰ পৰা অৰণ্যত হোৱা গছৰ পৰাই বনাওঁ হয় নে নহয় তাৰ উপৰিও অৰণ্য আমাক ঔষধৰ যোগান ধৰে আমাক অক্সিজেনৰ যোগান ধৰে হয় নে নহয় বন্যপ্ৰাণীবোৰক আশ্ৰয় দিয়ে আমি লিখা কাগজ আমি ক'ৰ পৰা পাওঁ বনজ সম্পদৰ পৰাই পাওঁ গতিকে এই ধৰণে বিভিন্ন ধৰণে আমাক কিন্তু এই বনজ সম্পদসমূহে সহায় কৰি আহিছে চোৱা মানুহ আৰু এই অমূল্য প্ৰাকৃতিক উপাদানসমূহৰ মাজত যুগ যুগ ধৰি চলি অহা সম্পৰ্কৰ ফলত অঞ্চল ভিত্তিক সুকীয়া পৰিৱেশৰ বিকাশ হৈছে আৰু এই প্ৰাকৃতিক পৰিৱেশৰ লগত প্ৰকৃতিৰ উপাদানবোৰৰ লগত মানুহৰ সম্পৰ্ক বহুত বছৰ অতীজৰে পৰা চলি আহিছে আৰু তাৰ ফলতেই অঞ্চলে অঞ্চলে এটা সুকীয়া সুকীয়া পৰিৱেশৰ সৃষ্টি হোৱা দেখা গৈছে চোৱা আমাৰ পৃথিৱীৰ মুঠ ভূপৃষ্ঠৰ এক তৃতীয়াংশতকৈও কম অৰণ্যই আগুৰি আছে হয়নে আমাৰ পৃথিৱীখনত যথেষ্ট কম অৰণ্য আছে আকৌ যিমানখিনি অৰণ্য আছে তাতেই একদম ক্ষুদ্ৰ এটা অনুজীৱৰ পৰা ডাঙৰ আকৃতিৰ জীৱলৈকে বাস কৰে চাবা তোমালোকে সৰু সৰু অনুজীৱৰ পৰা আটাইতকৈ ডাঙৰ প্ৰজাতিৰ পানীলৈকে ক'ত বাস কৰে এই বনতেই বাস কৰে হয়নে নহয় সেইকাৰণে এই সম্পদসমূহৰ অৰ্থনৈতিক সাংস্কৃতিক আৰু নান্দনিক মূল্য আছে সেইকাৰণে এই বনজ সম্পদসমূহৰ অৰ্থনৈতিক সাংস্কৃতিক আৰু নান্দনিক দিশত বিভিন্ন মূল্য আছে তোমালোকে নিশ্চয় বুজিব পাৰিছা আজি মই কি কি বুজালো এতিয়া চাবা আজিৰ প্ৰথম প্ৰশ্নটো ইউনিচেফৰ তথ্য অনুসৰি বিশ্বৰ তিনিভাগৰ দুই অংশ প্ৰায় চাৰি নিজত জনসংখ্যা মানুহে বছৰটোৰ কমেও এমাহ পানীৰ সংকটত ভুগে আমি জানি থকা আলোচনা কৰিছিলো হয় নাই বিশ্বত এনেকুৱা ধৰণৰ পানীৰ সংকট চলি থাকিলে দুহেজাৰ পঁচিশ চনৰ আধা মানত কি হব আধা জনসংখ্যাই পানীৰ সংকটত ভুগিব যিটো বৰ্তমান দেখা গৈছে গতিকে এইটো কি হব শুদ্ধ নে অশুদ্ধ হব এইটো শুদ্ধ হব এতিয়া আমি তৃতীয় প্ৰশ্নটো লৈ আহিছো দ্বিতীয় প্ৰশ্নটো চোৱা মুকলি ঠাইত পানীৰ বীভনৰ মাত্ৰা বেছি হয় মই তোমালোকক কৈছিলো মুকলি ঠাইবোৰত কি হয় পানী বাষ্পী ভৱনৰ মাত্ৰা বেছি হয় পানী বেছিকৈ কি হয় ভাৱ হৈ ওপৰলে যায় হয়নে নহয় সেইকাৰণে কি কৰিব দিছিল বৃক্ষৰোপন কৰিব দিছিল হয়নে গতিকে এইটো কি হব বাৰু এইটো শুদ্ধ হব ইয়াৰ পিছৰ প্ৰশ্নটো চোৱা পানীৰ প্ৰদূৰ্ষণ ৰোধ কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব অপশ্যন এ লাগে অপশ্যন বি নালাগে কি কৰিব লাগে বাৰু পানীৰ যে প্ৰদূষণ হৈ আছে পানীৰ উৎসসমূহ যে প্ৰদূষিত হৈছে আমি তাৰ কাৰণে ব্যৱস্থা ল'ব লাগেনে পানীৰ প্ৰদূষণ নোহোৱা কৰাৰ কাৰণে পানী সংৰক্ষণ কৰাৰ কাৰণে লাগেনে নালাগে বাৰু তোমালোকে কি ভাবা লাগেনে নালাগে লাগে আমি সকলোৱে কি কৰিব লাগে আমি সকলোৱে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেইকাৰণে কৈছে আমি কি কৰিব পাৰো আমাৰ নিজৰ পৰিয়ালত বিদ্যালয়ত আমাৰ আশে পাশে অঞ্চলৰ মানুহবোৰৰ মাজত আমি এই সম্পৰ্কে সজাগতা কৰিব লাগে পানীৰ ফ ব্যৱহাৰ অত্যাধিক মাত্ৰাত কৰিলে তাৰ পৰা কি কিনো আমাৰ অপকাৰ হ'ব পাৰে এই সম্পৰ্কে আমি মানুহৰ মাজত সচেতনতা বঢ়াব লাগে হয় নে নহয় হয় গতিকে আজি আমি এইখিনি আলোচনা কৰিলো তোমালোকে নিশ্চয় আজি আমি যিখিনি আলোচনা কৰিলো বুজিব পাৰিছা আজিলৈ ইমানেই পিছৰ ভিডিঅ'বোৰত পুনৰ লগ পাম ধন্যবাদ